দ্রুত সংবাদলে স্বাগতম। স্টুডিওত মই পাপৰি। মণিপুৰৰ টেংগন পালত ভয়ংকৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত। ইউ কে এল এল এফ আৰু গাঁও স্বেচ্ছাসেৱী বাহিনীৰ মাজত সংঘটিত হৈছে সংঘৰ্ষ আৰু সংঘৰ্ষত থিতাতে মৃত্যু হৈছে কুকি জো গাঁৱৰ তিনি স্বেচ্ছাসেৱক। ইউনাইটেড কুকি লিবাৰেশ্যন ফ্ৰণ্টৰ এজন সদস্যৰ মৃত্যু। স্বাধীনতা দিৱসৰ পূৰ্বে দিল্লীত অস্ত্ৰসহ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ। দিল্লী আৰক্ষীৰ জালত নিয়াৰ মোষ্ট ৱান্টেড সন্ত্ৰাসবাদী আই এছ আই এছ মডিউলৰ সন্ত্ৰাসবাদী ৰিজৱান আলী গ্ৰেপ্তাৰ। ৰিজৱানৰ বিৰুদ্ধে নিয়াই ঘোষণা কৰিছিল 3 লাখ টকাৰ পুৰস্কাৰ। আৰক্ষীৰ জালত পৰা ৰিজৱানৰ পৰা জব্দ কৰা হৈছে গুলীসহ এটা পিষ্টল, দুটা মোবাইল ফোন, জৈৱ বৈচিত্ৰ উদ্যানৰ সমীপৰ গংগা বক্ষ মাৰ্গৰ পৰা সন্ত্ৰাসবাদীটো গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত ৰিজৱান আলীৰ ঘৰ হৈছে দিল্লীৰ দৰিয়াগঞ্জত। এক বিশেষ সূত্ৰ পম খেদি সন্ত্ৰাসবাদীটোৰ বিৰুদ্ধে দিল্লী আৰক্ষীৰ বিশেষ গোটে চলাইছিল অভিযান। বৃহস্পতিবাৰে নিশা প্ৰায় 11 বজাত ৰিজৱানক গ্ৰেপ্তাৰ কৰে দিল্লী আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো ৰূপৰ পদক। পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাই আজুৰিলে ৰূপৰ পদক। পেৰিছ অলিম্পিকত নিজৰে অভিলেখ ভংগ কৰিলে নীৰজ চোপ্ৰাই। অলিম্পিকৰ ফাইনেলত 89.45 মিটাৰ দূৰত্বলৈ জেভলিন নিক্ষেপ কৰি দ্বিতীয় স্থান দখল কৰে নীৰজে আৰু ছেমি ফাইনেলত দলিয়াইছিল 89.34 মিটাৰ। অলিম্পিক কেৰিয়াৰত এয়া আছিল নীৰজ চোপ্ৰাৰ সৰ্বাধিক জেভলিন নিক্ষেপৰ দূৰত্ব। পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাক শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ছচিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তি তথা অনুৰাগীসকলে অভিনন্দনেৰে উপচাই তুলিছে। পেৰিছ অলিম্পিকত ৰূপৰ পদক দখলৰ পিছতে হাৰিয়ানাৰ বাসগৃহত দেখা গ'ল আবতৰীয়া দীপাৱলী। নীৰজৰ সাফল্যত পৰিয়ালৰ লগতে উৎফুল্লিত হৈ পৰিল সমগ্ৰ দেশবাসী। ইপিনে পেৰিছ অলিম্পিকৰ পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত পাকিস্তানৰ আৰ্শাদ নদীমে লাভ কৰে স্বৰ্ণ পদক। তৃতীয় স্থান দখল কৰে গ্ৰেনাডাৰ পিটাৰ্ছ এণ্ডাৰছনে। ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে ভিনেছ ফগাটৰ আবেদন। ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটীয়ে তৰা গোচৰৰ শুনানি চলিছে। আদালতত ভাৰতীয় অলিম্পিক কমিটীক প্ৰতিনিধিত্ব কৰিছে অধিবক্তা হৰিশ চালভে। পেৰিছ অলিম্পিকত শুকুৰবাৰে মল্লযুঁজাৰু অমন শ্বেৰাৱত ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত নামিব। পেৰিছ অলিম্পিকৰ মল্লযুঁজৰ ৰিঙত পৰ্টৰিকৰ মল্লযুঁজাৰু দাৰিয়ান ক্ৰুজৰ বিৰুদ্ধে অমন শ্বেৰাৱতে যুঁজিব। ভাৰতীয় সময় অনুসৰি নিশা 10:45 বজাত খেলখন আছে। বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে শপত গ্ৰহণ কৰিলে শান্তিৰ নবেল বঁটা বিজয়ী মহম্মদ ইউনুছে। 17 গৰাকী সদস্যৰে অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰা হয় দেশখনত। ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে বংগভৱনত সকলোকে শপত বাক্য পাঠ কৰোৱায়। অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে দায়িত্ব গ্ৰহণ কৰিয়ে হিংসাত্মক কাৰ্যকলাপত জড়িতসকলৰ বিচাৰ হ'ব আৰু তেওঁলোকৰ বিৰুদ্ধে আইনগতভাৱে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও ক'লে মহম্মদ ইউনুছে। লগতে অপৰাধ সংঘটিত কৰাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা উল্লেখ কৰিলে ডঃ মহম্মদ ইউনুছে। বাংলাদেশৰ অস্থিৰ পৰিস্থিতিৰ প্ৰভাৱ ভাৰতৰ দিশতো পৰিছে। ভাৰতৰ বাংলাদেশ সীমান্তত বৃদ্ধি কৰা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা, কিয়নো ইতিমধ্যে বাংলাদেশত সংঘটিত গণ অভ্যুত্থানৰ ফলত ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে লাখ লাখ হিন্দু নাগৰিকে, য'ত তেওঁলোকে নিৰ্যাতনৰ সন্মুখীন হৈছে। বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ পাছতে সম্পূৰ্ণৰূপে চিল কৰি দিয়া হৈছে বাংলা ভাৰত বাংলা সীমান্তৰ প্ৰতিটো অঞ্চল। পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত বি এছ এফে কটকটীয়া কৰি তুলিছে নিৰাপত্তা। ভাৰত বাংলা সীমান্তৰ নদী পথেদি যাতে বাংলাদেশী নাগৰিক ভাৰতৰ ভূখণ্ডত প্ৰৱেশ কৰিব নোৱাৰে নিৰীক্ষণ কৰি আছে বি এছ এফে। পশ্চিমবংগৰ সুন্দৰবনৰ পদ্মা নদীৰ সংগম স্থলৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰে জলপথত নিশ্চিত্ৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ভাৰতক চুই থকা পদ্মা নদীয়েদি যাতে কোনো বাংলাদেশী অনুপ্ৰৱেশকাৰী পাৰ হ'ব নোৱাৰে তাৰ বাবে চৰকাৰে জাৰি কৰিছে ৰেড এলাৰ্ট। সীমান্ত অঞ্চলত থকা প্ৰতিজন লোকৰ পৰিচয় পত্ৰ পৰীক্ষা কৰাৰ পাছতহে ভাৰত বাংলা সীমান্তৰ কাষলৈ যাবলৈ দিয়া হৈছে, কিয়নো সীমান্ত অঞ্চলৰ গাঁওবাসীৰ খেতিপথাৰ বাংলাদেশ সীমান্তৰ গাতে লাগি আছে। গৃহযুদ্ধৰ পাছত দেশ এৰি পলায়ন কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনা উভতি আহিব বাংলাদেশলৈ। এই কথা প্ৰকাশ কৰিছে শ্বেইখ হাছিনাৰ পুত্ৰ সজীৱ ৱাজে জয়। নতুনকৈ গঠন হোৱা বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰিলেই পুনৰ বাংলাদেশলৈ উভতি আহিব শ্বেইখ হাছিনা। দুমাহ ধৰি চলা প্ৰতিবাদৰ অন্তত বাংলাদেশৰ শাসনৰ বাকজুৰি এৰিবলৈ বাধ্য হৈছিল শ্বেইখ হাছিনা। বৰ্তমান বাংলাদেশত নবেল বিজয়ী মহম্মদ ইউনুছৰ নেতৃত্বত গঠন হৈছে অন্তৱৰ্তীকালীন চৰকাৰ, যিখন চৰকাৰে বাংলাদেশত অনুষ্ঠিত কৰিব বাংলাদেশৰ সাধাৰণ নিৰ্বাচন। আমেৰিকাত বাসিন্দা তথা শ্বেইখ হাছিনাৰ পুত্ৰ সজীৱ ৱাজিৰে জয়ে কয় যে বৰ্তমান শ্বেইখ হাছিনা ভাৰততে আছে। অন্তৱৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত ল'লেও পুনৰ বাংলাদেশলৈ ঘূৰি যাব শ্বেইখ হাছিনা। শ্বেইখ হাছিনাৰ পতনৰ পাছত বাংলাদেশত গঠিত হোৱা চৰকাৰত অন্তৰ্ভুক্ত কৰা নাই শ্বেইখ হাছিনা নেতৃত্বাধীন আৱামী লীগক। আনকি ৰাষ্ট্ৰপতি আৰু সেনাৰ দ্বাৰা অনুষ্ঠিত হোৱা সৰ্বদলীয় বৈঠকতো আঁতৰাই ৰখা হৈছে আৱামী লীগক। বাংলাদেশত
অব্যাহত আছে সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণ। বাংলাদেশত থকা কেইবা শতাধিক হিন্দু পৰিয়াল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে। হিন্দু সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত লুটপাট চলাই আছে দুৰ্বৃত্তৰ। বুধবাৰে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল কেইবাটাও হিন্দু পৰিয়াল। বাংলাদেশৰ বদৰপুৰৰ খলিশালি গাঁৱত বৃহস্পতিবাৰে নিশা 8 বজাত চোকা অস্ত্ৰ শস্ত্ৰ লৈ দুৰ্বৃত্তই আক্ৰমণ কৰি লুটপাট চলায়। 10-12 জনীয়া এটা দুৰ্বৃত্তৰ দলে অস্ত্ৰসহ প্ৰৱেশ কৰি বিভিন্ন সামগ্ৰীৰ লগতে নগদ 30,000 টকা আৰু সোণৰ অলংকাৰো লুটি লৈ যায়। একে নিশাই ভয় ভাবুকিৰে আন এটা পৰিয়ালৰ পৰা দুৰ্বৃত্তই 50,000 টকা লুটি লৈ যায়। দুৰ্বৃত্তৰ আক্ৰমণত অভিলাষ তালুকদাৰ নামৰ এজন লোকো গুৰুতৰভাৱে আহতপ্ৰাপ্ত হৈছে। আন কেইবাজনো লোকক আক্ৰমণ কৰি ভীতিগ্ৰস্ত কৰে দুৰ্বৃত্তৰ দলটোৱে। মহিলা যুৱতীৰো শ্লীলতা হানিৰ চেষ্টা চলাই সংখ্যালঘু হিন্দুসকলে বাস কৰা অঞ্চলত। লোকসভাত বাংলাদেশৰ প্ৰসংগ উত্থাপন সাংসদ দিলীপ শইকীয়াৰ উত্তৰ পূবৰ ভাৰত বাংলা সীমান্ত অধিক সুৰক্ষিত কৰাৰ লগতে বাংলাদেশৰ হিন্দু সুৰক্ষা প্ৰদানৰ আহ্বান সাংসদগৰাকীৰ। শুকুৰবাৰে কংগ্ৰেছত যোগদান কৰিব বিজেপি ত্যাগী অশোক শৰ্মাই। নলবাৰীত ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰিব প্ৰাক্তন বিজেপি বিধায়কগৰাকীয়ে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, সাংসদ গৌৰৱ গগৈ, ৰকিবুল হুছেইনৰ উপস্থিতিত কংগ্ৰেছত যোগ দিব একালৰ বিজেপি নেতাজনে। অশোক শৰ্মাৰ কংগ্ৰেছত যোগদান সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কটাক্ষ। মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে কংগ্ৰেছত থাকি তেওঁ কৰিব নোৱাৰা কাম অশোক শৰ্মাই কৰিব। লগতে ক'লে যে অশোক শৰ্মাই কংগ্ৰেছত ৰাষ্ট্ৰীয় স্বয়ংসেৱকৰ সংঘৰ কামো কৰি যাব। নগাঁও আৰক্ষীৰ জালত চামগুৰি এটা কুখ্যাত ডকাইত। ধৃত ডকাইতটোৰ নাম হৈছে নবী হুছেইন। কাৱৈমাৰী আৰক্ষী অভিযান চলাই আটক কৰিলে নবী হুছেইনক। পূৰ্বেও পিষ্টলসহ আৰক্ষীৰ জালত পৰিছিল নবী। বহু ডকাইতি আৰু অপৰাধত জড়িত আছিল নবী। জেলৰ পৰা মুক্তি লাভ কৰাৰ পিছত পুনৰ অপৰাধত লিপ্ত হৈছিল। হাতগাঁও থানাৰ পৰা পলাল আছামী। লকআপৰ পৰা পলায়ন কৰা আছামীটো ড্ৰাগছ মাফিয়া। শুকুৰবাৰে পুৱাৰে পৰা পাঞ্জাৱাৰী ড্ৰাগছ মাফিয়াটোক বিচাৰি আৰক্ষী অভিযান চলাই আছে। পলায়ন কৰা ড্ৰাগছ মাফিয়াটোৰ নাম হৈছে প্ৰকাশ। এই নাম ইতিমধ্যে প্ৰকাশ কৰা নাই আৰক্ষী আৰু এই সন্দৰ্ভত সম্পূৰ্ণ গোপনীয়তা অৱলম্বন কৰিছে আৰক্ষীয়ে। বোকাখাটত চোৰ চোৰৰ চাফাই অভিযান। বোকাখাট বালিজনৰ বাস্তৱ হাজৰিকা নামৰ লোকজনৰ ঘৰৰ পৰা চোৰে লৈ গ'ল নগদ ধন, সোণৰ গহনা, লেপটপ আৰু চিচি কেমেৰা। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে চলালে চাফাই অভিযান। গুৱাহাটীৰ কাহিলীপাৰাত চোৰৰ লুটপাট। জনকপুৰ ৰাজহুৱা শিৱ মন্দিৰত সংঘটিত হয় এই ঘটনা। তলা ভাঙি চোৰে উঠাই নিলে দানপাত্ৰ। দীৰ্ঘদিন ধৰি অঞ্চলটোত চলিছে চোৰৰ সন্ত্ৰাস। বৃহস্পতিবাৰে নিশা মন্দিৰৰ তলা ভাঙি দানপাত্ৰটো চোৰে চুৰ কৰি লৈ যায়। মহানগৰীৰ গড়চুক থানাৰ সমীপতে চিলনী চোৰৰ ট্ৰাক। স্কুটিত অহা দুই চিলনী চোৰে এজন গামোচা ব্যৱসায়ীৰ পৰা মোবাইল ফোনটো থপিয়াই লৈ যায়। গড়চুক থানাৰ পৰা মাত্ৰ 200 মিটাৰ নিলগত সংঘটিত হৈছে এই ঘটনাটো। ফোনত কথা পাতি গৈ থকা লোকক এতিয়া চিলনী চোৰে কৰে টাৰ্গেট। চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান। গোলকগঞ্জৰ বিৰাটনগৰ চাৰিআলিৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে খেদি খেদি গৈ উত্তৰ ৰায়পুৰ প্ৰথম খণ্ডত 5টা গৰুসহ এখন বাহন জব্দ কৰে। আন্ধাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলাল গাড়ী চালক। হোজাই জিলাৰ পৃথক পৃথক স্থানত ৰেল বিভাগৰ লোহা চুৰি কৰা চক্ৰৰ বিৰুদ্ধে চলিল অভিযান। এই অভিযানত লংকা লামডিং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আৰু বৰলাংফাৰ অঞ্চলৰ পৰা ৰেলৰ লোহা ভৰ্তি 2খন ট্ৰাক আৰু 4জন লোকক ৰেল সুৰক্ষা বাহিনীয়ে কৰায়ত্ত কৰে। গৰু চুৰি কেন্দ্ৰ কৰি দেৰগাঁও ৰঙামাটিত উত্তপ্ত পৰিস্থিতি। চুৰি গৰুসহ ইণ্ডিগ গাড়ীত ৰাইজে কৰায়ত্ত কৰে এগৰাকী মহিলাক। গাড়ীসহ মহিলাগৰাকীক আচাৰ তৎপৰতা দেৰগাঁও আৰক্ষীক চমচাই দিয়া হয়। নিশা আন্ধাৰক সুযোগ লৈ পলাই যাবলৈ সক্ষম হয় বাকী চোৰকেইটা, কিন্তু মহিলাগৰাকীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। বশিষ্ঠ আৰক্ষী থানাৰ সমীপতে চোৰৰ মৰ হাঁহ। আৰক্ষী থানাৰ সমীপত চোৰে কালী মন্দিৰত চলালে লুটপাট। শুকুৰবাৰে নিশা চোৰে মন্দিৰৰ তলা ভাঙি লুটি নিলে দানপাত্ৰত থকা নগদ ধন। আজমল ফাউণ্ডেশ্যনৰ নামত প্ৰবঞ্চকৰ ধন সংগ্ৰহ। ই ৰিক্সা দিয়াৰ নামত ধন সংগ্ৰহ কৰে প্ৰবঞ্চকে। দীৰ্ঘদিনৰে পৰা হোজাই বিভিন্ন অঞ্চলত ধন সংগ্ৰহ কৰি আহিছিল প্ৰবঞ্চকৰ দলটোৱে। শুকুৰবাৰে পুনৰ ডবকাৰ ডিফু বাইপাছত ধন নিবলৈ আহি ৰোষত পৰিল প্ৰবঞ্চক। প্ৰবঞ্চকটোৰ নাম হৈছে আব্দুল মজিদ। শিলচৰ ড্ৰাগছৰ বিৰুদ্ধে চলিল অসম আৰক্ষীৰ অভিযান। শিলচৰ কাঠাল ৰোডৰ বাইপাছত অসম ৰাইফলছে এক তালাচী অভিযান চলায় আৰু এখন বাইকৰ পৰা 18,000 ইয়াবা টেবলেট জব্দ কৰে। নিচাযুক্ত ইয়াবাখিনি সৰবৰাহ কৰা ড্ৰাগছ সৰবৰাহকাৰী মাহবুব আলমক আটক কৰা হৈছে। পুনৰ IIT গুৱাহাটীত ছাত্ৰীৰ ৰহস্যজনক মৃত্যু। ছাত্ৰী নিবাসত ৰহস্যজনক অৱস্থাত ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে। IIT গুৱাহাটীৰ ৰিচাং হোষ্টেলত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনাটো। এমটেকৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হয় চাঞ্চল্যৰ। মানকাছৰ বাংলাদেশ সীমান্তত চোৰাং প্ৰসাধনৰ সামগ্ৰী জব্দ হৈছে। মানকাছৰ আৰক্ষী আৰু BSFৰ যৌথ অভিযানত কেইবা লাখ টকাৰ চোৰাং সামগ্ৰীসহ এজন সৰবৰাহকাৰীক আটক কৰা হৈছে। আটকাধীন সৰবৰাহকাৰীজন হৈছে ৰাজীৱ হুছেইন। অসাধু তেল মাফিয়াৰ বিৰুদ্ধে চামগুৰি আৰক্ষীয়ে চলালে অভিযান। এই অভিযানত চামগুৰি তিনিআলিৰ পৰা 2 তীৰ মাফিয়া কৰায়ত্ত কৰিলে আৰক্ষীয়ে। তৃতীয় তীৰ মাফিয়া দুটা মনোৰঞ্জন বৰা আৰু PR ৰয় গুপ্তা। তৃতীয় দুইৰে পৰা 2টা মোবাইল, নগদ ধনসহ আপত্তিজনক সামগ্ৰী জব্দ কৰিছে। গুৱাহাটী বানৰ বাবে পুনৰ মেঘালয়কে দায়ী কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী কৃত্ৰিম বান 2011ৰ ছেটেলাইট ছবি আৰু আজিৰ ছবি পৰীক্ষা কৰিলে সকলো স্পষ্ট হ'ব বুলি উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে।
পাঁচদিনে পানীর তলত মহানগরী কেবাটাও অঞ্চল, বিশেষকৈ রুক্মিণীগাঁও হাতীগাঁও কেবাটাও অঞ্চলের পথ উপপথ এতিয়াও জলমগ্ন হয়ে আছে। বাট পথর প্লাবিত হয়ে আছে ঘর দুয়ার তথা শিক্ষানুষ্ঠান। সোমবারেরপরাই পানীর তলত আছে রুক্মিণীগাঁও হাইস্কুল। গুয়াহাটির কৃত্রিম বানক ল খং টিঙি তোলা দিসপুরের বিধায়ক অতুল বরা নিজে নিজ সরকারের বিরুদ্ধে খুব সাহসীয় বিধায়কগী। গুয়াহাটিত কৃত্রিম বানর মূল কারণ মেঘালয় নয়, আমসাংর বাবহে গুয়াহাটিতে কৃত্রিম বান হয়েছে বলে তাৎপর্যপূর্ণ মন্তব্য করে। আমসাং চলা বন ধ্বংস যজ্ঞের রাজ্য সরকারে কোনো গুরুত্ব লওয়া নাই বলেও অভিযোগ করে বিধায়ক অতুল বরায়। আমসাং ধ্বংসর ফলত এদিন বনরিয়া হাতিয়ে বিধানসভা ভাঙিব বলেও উল্লেখ করে। মহানগরীর কৃত্রিম বানত বুর্গল জুড়ি পারর বিস্তীর্ণ অঞ্চল, অঞ্চলত বাস করা আপর নেতা রমেন বরঠাকুরের বাসগৃহটো বুর্গল বানত। কৃত্রিম বানত আপ নেতাগী বহু মূল্যবান সা সামগ্রী বিনষ্ট হয়েছে। রাজ্য সরকার কেবিনেটর সিদ্ধান্ত অনুসরি 2024 ডিসেম্বর মাসের ভিতর অনুষ্ঠিত হব পঞ্চায়েত নির্বাচন। পঞ্চায়েত নির্বাচনের পূর্বে পঞ্চায়েত সমূহ পুনের গঠন করা হব। 30 সেপ্টেম্বরের ভিতর এই সকলো কাম সম্পূর্ণ করা হব বলে সংবাদ মাধ্যমের আগত জানালে মন্ত্রী রঞ্জিত কুমার দাসে। সমাগত উপনির্বাচনক কেন্দ্র করে সামগ্রীর ব্যাপক তৎপরতা চলাইছে কংগ্রেসে। সাংসদ রকিবুল হুসেনের পুত্র তানজিল হুসেন হোঁয়ের হয়ে সমষ্টির সুকে কোণে প্রচার চলাইছে সাংসদ প্রদ্যুৎ বরদলৈ। এইবার উপনির্বাচনের সামগ্রী উদ্ধারের চেষ্টা চলাব বিজেপিয়ে। সামগ্রী দখলের বিজেপির শীর্ষ মহলত চলিছে ব্যাপক কুচকাওয়াজ। পিছিয়ে সামগ্রীর বিজেপিয়ে কোন হেভিওয়েট প্রার্থী প্রক্ষেপ করব তাক লৈ বর্তমানেও দলটির শীর্ষ মহলে কোনো মন্তব্য নাই করা। নিপকোয় চারিখনক গেট খুলি দিয়ার ফলত প্লাবিত হয়ে আছে মেরাপানি। নিপকর পানিয়ে বুড়াই পেলাইছে পদুম পথার বিস্তীর্ণ অঞ্চল, ঘর দুয়ারের জলমগ্ন হয়ে পড়েছে খেতিপথারও। নাগাল্যান্ডত হওয়া ধারাসার বরষুণের ফলত নিপকোয় খুলি দিয়ে চারিখনক গেট, যার ফলত নিশাটোর ভিতরতে প্লাবিত হয়ে পড়েছে বিস্তীর্ণ অঞ্চল। জলস্তর বৃদ্ধির ফলত পথর উপরেদি বাগরিছে পানি। নিপকোর সৃষ্ট বাহনী পানি কবলত সরুপথার সমষ্টির অন্তর্গত ধনশিরি মহকুমার বিস্তীর্ণ অঞ্চল। দয়াং জলবিদ্যুৎ প্রকল্পের চারিখনক গেট খুলি দিয়ার ফলত দয়াং নদীর বাহনী পানিয়ে বুড়াইছে দাঁতি কাষরিয়া অঞ্চলসমূহ। সরুপথার বিধানসভা সমষ্টির অন্তর্গত আমগুড়ি টেঙানীর নৈ কাষরিয়া অঞ্চল, গেলাবিল, উড়িয়াম ঘাটর বহু অঞ্চলত এতিয়া নিপকো সৃষ্ট বানর কবলত। উক্ত অঞ্চলসমূহের বহু হেক্টর কৃষিভূমি নিপকোর বানত বিস্তর ক্ষতিসাধন হয়েছে। নিপকো সৃষ্ট বানরপুরীর মেরাপানী কেবাখনো গাঁও। নাগাল্যান্ড স্থিত নিপকো দয়াং জলবিদ্যুৎ প্রকল্পের চারিখনক গেট খুলি দিয়ার পাছতে দয়াং নদীর বাহনী পানিয়ে বুড়ালে পদুম পথার, কাছমারি, ইটানগরের বহুকেটা অঞ্চল। পুনের বরষুণের পানিয়ে বুড়ালে উত্তর গুয়াহাটির বিস্তীর্ণ অঞ্চল। কৃত্রিম বানত ডুব গল উত্তর গুয়াহাটির বাট পথর আবাসিক অঞ্চল। বছর বছর ধরে পরিকল্পিত নলা নির্মাণ নকরার ফলত কৃত্রিম বানত ডুব গেছে কেবাটাও অঞ্চল। আবাসিক অঞ্চলের উপরি উত্তর গুয়াহাটী মহাবিদ্যালয়, উত্তর গুয়াহাটী খণ্ড প্রাথমিক চিকিৎসালয় বিগত ছমাহে পানির কবলত আছে। কৃত্রিম বানর বহু পরিয়ালে ঘর মাটি বিক্রি করেছে অথবা ভাড়াঘর বিচারবলিয়া হয়েছে। তৎসত্ত্বেও কানসার নাই বিভাগীয় কর্তৃপক্ষের। রুক্মিণীগাঁওয়ের টঙরা সত্র দর্শন করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। টঙরা সত্রর ভকত আর ভোজন গৃহ উদ্বোধন করে মুখ্যমন্ত্রী। নরূপত সজাই তোলা হয়েছে টঙরা সত্রর চৌপাশ। ভকত বৈষ্ণবর উপস্থিতিত ভকত আর ভোজন গৃহ মুক্তি করা হয়। গোয়ালপাড়াত বিদ্যুৎস্পৃষ্ট হয়ে পিতা পুত্র করুণ মৃত্যু। পুত্রক উদ্ধার করবলে গৈ পিতৃরও অকাল মৃত্যু ঘটে। বিদ্যুৎস্পৃষ্ট হয়ে বীরেশ্বর হাজং আর পুত্র রমেন্দ্রর মৃত্যু হয়েছে। লক্ষ্মীপুরের বারুমারি গাঁত সংঘটিত হয়েছে এই হৃদয় বিদারক ঘটনা। বিদ্যুতের তারত লাগি থাকা সোলার লাইটের খুঁটাত স্পর্শ করা এই ভয়ঙ্কর ঘটনাটি সংঘটিত হয়। সোলার লাইটের খুঁটাত হাত দিয়ার বিদ্যুৎস্পৃষ্ট হয় রমেন্দ্র হাজং। বিদ্যুৎস্পৃষ্ট হয়ে ছটফটায় থাকা পুত্রক উদ্ধার করবলে গৈছিল পিতৃ, কিন্তু পুত্রক স্পর্শ করার বিদ্যুৎস্পৃষ্ট হয় পিতৃ। অরুণাচল সংযোগী পথ অবরোধ করে গুর্খা ছাত্র সন্থায় উত্তাল প্রতিবাদ সাব্যস্ত করে। শদিয়ার 12 বছরীয় ছাত্র রোহিত বাহাদুর ছেত্রীক অপহরণ করে হত্যা করা ঘটনার ন্যায়ের দাবি জানায় সংগঠনটি। 22 জুলাইত অরুণাচলে জুবিত বিদ্যালয়ের ঘরলে গিয়ে থাকার সময়তে ছাত্রজনক অপহরণ করে হত্যা করেছে। দিসপুরের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সংবাদমেল পোনপটীয়া সম্প্রচার আগবাম। গ্রেজুয়েট টিচার সায়েন্স আসে আর গ্রেজুয়েট টিচার আর্টস আসে, কিন্তু আমি এটা অনুভব করছো যে স্কুল সমূহত যদি অঙ্কর এজন শিক্ষক না থাকে তেতিয়ালে শিক্ষা ব্যবস্থাটো শক্তিশালী হব নোৱাৰে। আগতে গ্রেজুয়েট টিচার সায়েন্সজনে বিজ্ঞানও পড়াইছিল অঙ্কও পড়াইছিল, কিন্তু বহু সময়ত বটানিত যিজন গ্রেজুয়েট টিচার হয়, জুওলজিত যিজন গ্রেজুয়েট টিচার হয়, তেও অঙ্ক পড়াব নোৱাৰিবও পাৰে। সেই কারণে আজি আমার কেবিনেটে অসমত গ্রেজুয়েট টিচার ম্যাথস বলে এটা নতুন শিক্ষকর পদ সৃষ্টি করেছে। আর এই গ্রেজুয়েট টিচার ম্যাথসত আমি 1766 গৰাকী শিক্ষক শিক্ষয়িত্রী নিযুক্তি দিয়ার সিদ্ধান্ত লৈছো।
অর্থাৎ ইয়ার ফলত যিসকলে মেথছত অনার্স লৈ বা মেথছত মেজর লৈ পাস কৰিছিল তেনেকুৱা 1766 জন যুবক যুবতীর নিয়োগৰ সুবিধাও মুকলি হব আৰু সমান্তৰালভাৱে আমাৰ বিদ্যালয়সমূহৰ শিক্ষা ব্যৱস্থাত এটা খুব সুন্দৰ প্ৰভাৱ পৰিব। কেবিনেটত আৰু এটা আমি সিদ্ধান্ত লৈছোঁ যে ইমান দিনে আমাৰ 11খন পলিটেকনিক আৰু 2খন ইঞ্জিনিয়াৰিং কলেজ ইয়াত আমি আউটচোর্স হিসাবত তৃতীয় আর চতুর্থ শ্রেণীর কর্মচারী লৈ আছিল। এতিয়া আমি এনে ধরনের 221টা তৃতীয় আর চতুর্থ শ্রেণীর পদ আমি গভর্নিং বডি সমূহ লবর কারণে আমি অনুমতি দিছো আৰু তেওঁলোকৰ দৰমহা আমার বাজেটৰ পৰা পোনে পোনে দিব পৰা হব। তেওঁলোকে আৰু আমাৰ কোনো আউটচোর্সিং কৰিব নালাগে, গভৰ্নিং বডিয়ে নিজে নিজে নিযুক্তি দিব পাৰিব। আমাৰ বডু একৰ্ডত এটা ক্লজ আছিলে যে বিটিআৰৰ সীমা শোণিতপুৰ জিলাৰ বড়ো অধ্যুষিত অঞ্চলসমূহকো সামৰি ল'ব। যোৱা বছৰ 15 আগষ্টত মই ঘোষণা কৰিছিলোঁ যে 60খন নতুনকৈ গাঁও আমাৰ বড়োলেণ্ডত বা বিটিআৰত আমি অন্তৰ্ভুক্ত কৰিম। ইতিমধ্যে 41খন গাঁও নতুনকৈ অন্তৰ্ভুক্ত কৰা হৈছিলে, কিন্তু 60খন পাবলৈ আৰু 19খন গাঁও আমি বিটিআৰত অন্তৰ্ভুক্ত কৰিব লাগে। আজি কেবিনেটে 16খন গাঁও বিটিআৰত অন্তৰ্ভুক্ত কৰিছে নতুনকৈ আৰু 3খন গাঁৱত বড়ো লোকৰ সংখ্যা কিমান আছে তাক চাই পেলাই সিদ্ধান্ত ল'বলৈ মুখ্যমন্ত্ৰীক কৰ্তৃত্ব অৰ্পণ কৰিছে। অৰ্থাৎ ইয়াৰ ফলত আমি পোনে পোনে ক'ব পাৰোঁ যে বিটিআৰ একৰ্ডত যিটো এটা ডাঙৰ কথা আছিল যে শোণিতপুৰ আৰু আমাৰ বিশ্বনাথ জিলালৈকে বিটিআৰৰ সীমা বৃদ্ধি হ'ব, কিন্তু কেৱল 80%তকৈ অধিক বড়ো বা জনজাতীয় লোক থকা গাঁৱক লৈহে সম্প্ৰসাৰিত হ'ব। তেনে গাঁও আমি 60খন ছিলেক্ট কৰিছিলোঁ, 41খন আগতে আমি অৰ্পণ কৰিছিলোঁ, 19খন আমি কৰিলে আমাৰ প্ৰতিশ্ৰুতি পূৰ্ণ হয়, তাৰে আজি আমি 16খন পোনে পোনে অৰ্পণ কৰিছোঁ আৰু 3খনত বড়ো লোকৰ সংখ্যা কিমান তাক এবাৰ পুনৰাই চাবৰ কাৰণে মুখ্যমন্ত্ৰী কেবিনেটে দায়িত্ব দিছে। আজি কেবিনেটত লোৱা এটা ডাঙৰ সিদ্ধান্ত হ'ল ক্ষুদ্ৰ ব্যৱসায়ীসকলক লৈ। আমাৰ GST-ৰ আপোনালোকে জানে যে 2017 চনৰ পৰা মোটামুটি অসমত GST বলবৎ হয় আৰু সেই সময়ৰ পৰা বিভিন্ন সময়ত টেক্সৰ যি ক'ব গ'লে ডিপাৰ্টমেণ্টে ভাবে যে টেক্স দিব লাগে, ব্যৱসায়ীসকলে নতুনকৈ GST আহিছে নীতি নিয়ম গম পোৱা নাছিলে, এই ধৰণৰ বিভিন্ন পৰিপ্ৰেক্ষিতত 2017-18 চনত 28,390খন টেক্স ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে, 2018-19 চনত 36,801খন টেক্স ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে, 2019-20 39,168 আমাৰ টেক্স ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে, 2020-21 চনত 3,937খন টেক্স ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে আৰু 2021-22 চনত 2,852খন টেক্স ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে। অৰ্থাৎ যোৱা বছৰ অক্টোবৰ মাহত অসমত 111,000
148 গৰাকী ব্যৱসায়ীৰ বিৰুদ্ধে জি এছ টি ৰিয়েলাইজেশ্যনৰ নটিচ ইছ্যু হৈছিলে। সেই সময়ত ইলেকশ্যনৰো পৰিৱেশ আছিল। আমি যেতিয়া নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাৰণে গৈছিলোঁ, তেতিয়া সৰু সৰু ব্যৱসায়ীবিলাকে আমাক আহি লগ কৰিছিলে যে মোক 5,000 টকা মোৰ জি এছ টি আছিল, এতিয়া সুদে সৈতে মোৰ 1,00,000 টকা হ'লগৈ। মূলত এই গোটেই ব্যৱসায়ীবিলাক ক্ষুদ্ৰ ব্যৱসায়ী আছিলে। মন্ত্ৰী অশোক সিংহাল আৰু মন্ত্ৰী অজন্তা নেওগৰ নেতৃত্বত আমি এখন কেবিনেট কমিটি গঠন কৰি দিছিলোঁ আৰু কেবিনেট কমিটিখনে অসমৰ গাঁৱে ভূঞে আৰু বিভিন্ন স্থানত, বিশেষকৈ জিলা সদৰসমূহত, সদৰসমূহৰ বিভিন্ন ব্যৱসায়ীৰ লগত গৈ বিভিন্ন স্থানত সাক্ষাৎ কৰিছিলে। তাৰ উপৰিও আমাৰ টেক্স অফিচাৰসকলৰ লগতো তেওঁলোকে আলাপ আলোচনা কৰিছিলে। আৰু আলাপ আলোচনা কালত এটা কথা প্ৰমাণ হৈছিলে যে বহু ক্ষেত্ৰত যিটো ছফ্টৱেৰৰ পৰা নটিচ যায় তাত এটা সীমা নথকা কাৰণে 1,000 টকা কোনোবাই নিদিলেও নটিচ যায়, 50 কোটি টকা নিদিলেও নটিচ যায়। সীমা এটা নিৰ্ধাৰণ কৰি নোথোৱা কাৰণে বহুত ক্ষুদ্ৰ ব্যৱসায়ী তাতে নটিচ গৈছিল। আজি কেবিনেটে এটা সিদ্ধান্ত ল'লে যে যদি 5,00,000 টকাতকৈ অধিক টেক্স ভেলু হয় তেতিয়াহে ছফ্টৱেৰৰ বেচিছত নটিচ যাব। ইয়াৰ ফলত ভৱিষ্যতে ক্ষুদ্ৰ ব্যৱসায়ীসকল, আমাৰ যিটো বিগ ডেটা এনালাইচিছৰ ওপৰত আমি নটিচ পঠাওঁ, তাৰ পৰা তেওঁলোকে ৰেহাই পাব। পুৰণা গোচৰসমূহো কেবিনেটে খুব ভাল কৰি পৰ্যালোচনা কৰে আৰু পৰ্যালোচনা কৰাৰ পিছত কেবিনেটত এটা কথা ওলায় যে আমি অকণমান, আমাৰ হাতত এটা পাৱাৰ আছে 161 অফ জি এছ টি এক্ট। এই পাৱাৰটো যদি আমি খুব জুডিচিয়াছলি যদি আমি পূৰণ কৰিব পাৰোঁ, তেতিয়াহ'লে 2017-18 চনৰ 10,484 কেছ আমি ড্ৰপ কৰিব পাৰোঁ। আৰু অলপ যদি জুডিচিয়াছলি যদি আমি চাওঁ, 2018-19 চনৰো আমি 15,529 কেছ আমি ড্ৰপ কৰিব পাৰোঁ। আৰু 19, 20, 21, 22 আমি যেতিয়া বিগ ডেটা এনালাইটিক ছফ্টৱেৰৰ পেৰামিটাৰটো আমি 5,00,000 টকাত থৈ দিম, তেতিয়াহ'লে তাতো আমি বহুত ব্যৱসায়ীয়ে, ক্ষুদ্ৰ ব্যৱসায়ীখিনিয়ে এই নটিচৰ পৰা হোৱা যিটো তেওঁলোকৰ গাত বোজা আহি পৰিছে উইথ ইণ্টাৰেষ্ট, তাৰ পৰা তেওঁলোকে মুক্ত হ'ব পাৰিব। সেইকাৰণে আজি কেবিনেটে সিদ্ধান্ত লৈছে যে জি এছ টি ডিপাৰ্টমেণ্টে 161, যিটো জি এছ টিৰ আণ্ডাৰ ছেকশ্যন 161ত আমাৰ যিটো অধিকাৰ আছে ৰেক্টিফিকেশ্যন, শ্ব' মটো ৰেক্টিফিকেশ্যন, সেই অধিকাৰটো ব্যৱহাৰ কৰি আমি ক্ষুদ্ৰ ব্যৱসায়ীসকলক এই নটিচৰ পৰা আমি ৰেহাই দিম। আৰু মুখ্যমন্ত্ৰীগৰাকীৰ সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালো। এতিয়া বাতৰিৰ বাবে বিদায় লৈছো, নমস্কাৰ। এইটো মাইথান ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল।